बुली कय रानिये आरो अलप आगफाले हावले दिले आरो कयदि मजाके सुदन दिबो दिले बहुत दिन सुदिबो नपुवार कारणे कयदियो जोरे जोरे सुदन दिबो धरिले मजा लागिसेने बनरी सुदि ओ सुदुदि थाका मक सुदुर भाई लगत मोर पकरत फुटाटत अलप आंगली मारि थाका मोर तेतिया आरो सेक्स उठिबो हे बोली कोई रानी है निजर बकरर हात दुखने मेली धरिले कयदि गार जोरे सुदन दिबो धरिले अलप पिसत रानी है सिंगरी कले उह मोर पानी उलाबो होइसे आरो डालिंग एकराय करी थाका मजाके सुदा आह उलाबो उलाबो आह कोरे तु उलियाई दिया तुम्हार मुखत उलियाई दिम लगला कयदे कयटो बसुर बरा उलियाई तल थई दिले रानी तार मुखत बही जोर कोई बसत गहि दिले प्रथमते रानी एगाल माल बगा डार माल तार मुखत एरी दिले तार अलप पिछते लगालग प्राय एक गिलासर मान समान पेशाब करार द्वारा जनर पानी उलियाई दिले कयदिर मुखत भरी जोर कय आह आह उह उह केने पाले डालिंग खाय दियासुन सब बहुदिनर मूरत एनेकय पानी उलाले मजाके सुदन दिला आई लाभ यू माई डियर मोरो बहुत मजा लागिले बनरी सुदि तय जे इमान सेक्सी मजा माल हबि बुलि मय भबाय नासिले एतिया तय मोर माल उलियाबो लागिब কয়দির কথা রানিয়ে 69 পজিশনত লই তার কনেটো আগা পেশ করে মুখরে ছেলেকে চুদিব ধরিলে আরো কয়দি রানির সেক্স পকরত হঙ্গে মুস্কন মজা কয় ছেলেকিব ধরিলে মজা লাগেছে ডার্লিং ভালকে ছেলেকি সাফা করে দিয়ে মোর মাল লাগি থকা বুস্কন এবার মই তোমার কনেটো বহে চুদলাম আরো মোর পকরত জিয়া কয় থাকা তেতিয়া মোর বহুত সেক্স উঠে কিছুসময় তেনেকৈ চেলেকিৰ পিছত ৰাণীয়ে কয়দিৰ বনিটো নিজৰ বুচুৰ ভিতৰলৈকে ভৰাই দিলে আৰু কয়দিৰ মুখত কিছ কৰি চেলেকি চেল ধৰিলে তাৰপিছত ৰাণীয়ে কয়দিৰ এখন হাততাইৰ বকৰ লগাই দিলে আৰু আনখন হাততাইৰ বুচত টিপি বলৈ লগাই দিলে তাৰপিছত তাই লাহে লাহে কঁকাল ভাঙি বুচখন কণ্ঠ উলহম কৰিব ধৰিলে তেনেকুৱাত কয়দিয়ে কলে উহ মজা কিন্তু ইমান লাহে লাহে কিয় সুধিবা মোৰ কণীটো তোৰ বুচত ভৰাবলৈ কষ্ট হৈছে নেকি মাৰক সুধি অলপ জোৰে জোৰে সুদ কেলা তেতিয়া মোৰ মজা লাগিব তাৰপিছত ৰাণীয়ে কয়দিয়ে বুকুত হাবতি জোৰে জোৰে পকৰ হিলাই সুধিব ধৰিলে মজা লাগিছে আজি মই মাৰক সুধিয়ে তোমাক বেলেগ মজা দিম মাৰা মোৰ পকৰতে জোৰে জোৰে আহ মজা লাগিছে মোৰ বুচৰ দুটা কামুৰি দিয়া জোৰে জোৰে ৰাণীয়ে উত্তেজনত যিটি কৈ খুব জোৰে জোৰে চুদন ল'ব ধৰিলে মাজে মাজে তাই নিজৰ পকৰত পাওঁতে আঙুলি ভৰাই কয়দি খুঙাব ধৰিলে মজা লগাই দিছ আজি মোক ৰেণ্ডি চুদি তোক কেলাই মই প্ৰেগনেণ্ট কৰি দিম তোৰ মস্ত পকৰখনত চুদুম দিম বনৰি চুদি চুদন নোপোৱাকৈ মাইকী চুদ সোনকালে দে মোক তোৰ পকৰত গন্ধ শুঙি শুঙি মোৰ চেক্স বাঢ়ি গৈছে ৰাণীয়ে তাক পাগলৈ ধৰি চিঙৰি চিঙৰি চুদন দিব ধৰিলে গোটেই ৰুমটো উঠ ঠপ ঠপ কৰি মাছ ওলাব ধৰিলে আহ মোৰ পকৰটো শুঙি মজা পাইছানে ডাৰ্লিং আহ মই আকৌ এবাৰ পানী এৰিম তুমি মোৰ লগে লগে একেলগে পানী উলিয়াব ধৰা মোক জাৰ জোৰ কয় উম আহ উফ আহ অলপ পিছত দুটাই একেলগে পানী এৰি দিলে ৰাণীয়ে কয়দিৰ কণীৰ পানী চেলেকি হাবটি লেংকিকৈ শুই গ'ল ৰাতিপুৱা 6 বজাত কলিং বেল বাজিব ধৰিলে
রানী লেংটি হয়ে আগফালে তাল হাতে ধরে দরজাখন খুলি দেখে তার এক্স হাজবেন্ড ডিটেকটিভ রকি রয় আছে। ও ডিয়ার, তোমাক ডিস্টার্ব দিয়ার ভাবে আই এম সরি। এই এলাকাত এজন সিরিয়েলৰ ক্রীড়া লুকাই আছে, প্লিজ দেখা পালে মোক ইনফর্ম করবা। এই বুলি কয় রানীয়ে জোরকৈ দরজাখন জপাই দিয়ে। নেউরি সুদি সেই বুলি কয় রানীর এক হাজবেন্ড গুছি যায়গৈ। ইয়ার পিছের খণ্ডটো আগলৈ লিখিম। ভিডিওটো সম্পূর্ণ কৰিছোঁ, ধন্যবাদ। আৰু এনেকুৱা ভিডিও পাবলৈ হ'লে চেনেলটো সাবস্ক্রাইব কৰক।